Okay, bondhu hokol, welcome to my channel TK ASSAMESE bondhu hokol. ATEPFO mane hoise Assam Tea Employee Provident Fund Organization. Tat junior assistant or pod ulaise aru kone kone apply koribo paribo logote kuntu category kiman ta pod ase total kiman ta pod ase gute khini details ot kom ke tier pore abedan janabo paribo sampurna video tu sai thak logote channel tu subscribe kori rahibo tetia kiba update dile pai jabo paru tia arambho koru বন্ধু অকল পত্তর নামে হইছে জুনিয়র অ্যাসিস্ট্যান্ট আর পদর সংখ্যা আছে 25 টা আছে আর ইয়ার কারণে আপনাদের কি কোয়ালিফিকেশন লাগবে হেখিনি কম বারু ইয়াত বারু ওবিসি এসসি এসটি এসটি হিলস এসটি প্ল্যান ইডব্লিউএস পিডব্লিউডি এনেকুৱা কৈ দিয়া আছে পদৰ সংখ্যা 25 টা আছে 25 টা পদ বিভাজন কৰা আছে এই যে 3 নম্বৰ অপচনটো দেখিছে এডুকেশন কোয়ালিফিকেশন সব প্রথম প্রথম The applicant must be graduate in any discipline from a recognized university. Kotike tehar ji hole apply kora bisare ta graduate kora hobo lagibo BA hok BCom hok BSc hok tare logote 6 mah computer diploma thakibo lagibo karon graduate aro computer thakile hobo minimum 6 mah boyohor homoy hima 21 bochor pora 38 bochor boyo holoi kintu OBC ji hokol teolok 41 bochor loi paribo যিসকল এস সি বা এস টি তেওঁলোক 43 বছৰলৈ পাৰিব আৰু জেনেৰেল কেটেগৰীখিনিয়ে নাপায় বাকী 10 বছৰ ই ডাব্লিউ পি ডাব্লিউ ডি কেটেগৰীখিনি পাব ৰেহাই গতিকে পি ডাব্লিউ ডি কেটেগৰীখিনি প্ৰায় 10 বছৰ বঢ়াই দিলে 48 ইয়াৰ্ছলৈকে পাৰিব চিলেকশ্যন মুডটো কেনেকুৱা হ'ব চাব দ্য কেণ্ডিডেট হুজ এপ্লিকেশ্যন আৰ একচেপ্টেড উইল বি ৰিকোৱাৰ্ড টু এ পি আৰ ইউনিয়ন এক্সামিনেশ্যন টাইপ মাল্টি ফুল সাইজ কোয়েশ্চন এখন নম্বৰৰ পৰীক্ষা হ'ব হেল্ড ইন 5 জুন অন আসাম অসমৰ পাঁচখন চহৰত হ'ব ডিব্ৰুগড় যোৰহাট তেজপুৰ শিলচৰ আৰু গুৱাহাটী আৰু সিলেবাছ আপোনালোকৰ ইয়াত দিয়াই আছে যে জেনেৰেল ষ্টাডিজ ইনক্লুডিং কাৰেণ্ট এফেয়াৰ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল তাত আহিব 60 নম্বৰ লগতে জেনেৰেল ইংলিছ 20 নম্বৰ লগতে এৰিথমেটিকত থাকিব 20 নম্বৰ এনেকুৱাকৈ টোটেল থাকিব 100 নম্বৰৰ কোৱেশ্যন আহিব আপোনালোকৰ ইয়াৰ লগতে আপোনালোকৰ যিহেতু ইয়াত দুটা ফেজত পৰীক্ষা হ'ব প্ৰথম ফেজটো পাছ কৰাৰ পিছত ছেকেণ্ড টেষ্টটো আপোনালোকে পাছ কৰিব লাগিব আৰু ছেকেণ্ড টেষ্টটোৰ কাৰণে আপোনালোকৰ কম্পিউটাৰ টেষ্ট হ'ব 20 নম্বৰ লগতে ৰাইটিং এবিলিটি টেষ্ট হ'ব তাত আপোনালোকৰ বিভিন্ন পেৰাগ্ৰাফ লগতে আপোনালোকৰ ৰাইটিং এবিলিটি টেষ্ট ড্ৰাফটিং সেইসমূহ থাকিব কম্প্ৰিহেনশ্যন এছ এইবোৰ তাৰে লগত 30 নম্বৰ থাকিব আৰু এনেকুৱাকৈ 50 নম্বৰ থাকিব গতিকে দুইটা পৰীক্ষাৰে মাৰ্কছটো নম্বৰখিনি কম্বাইন কৰি কিনে যিখিনি পায় আৰু মেৰিট লিষ্টত নাম ওলাই যাব পাছ কৰিব তেনেকুৱাকৈ ইয়াত আপোনালোকৰ নেক্সট দিয়াই আছে ডকুমেণ্টছ কি কি লাগিব প্ৰথম আপোনালোকৰ পাছপৰ্ট চাইজ ফটো যেতিয়া আপোনালোকে অনলাইন কৰিব এইবোৰ আপলোড কৰিব লাগিব লগতে বয়সৰ প্ৰুফৰ কাৰণে এডমিট কাৰ্ডখন লাগিব মেট্ৰিকৰ লগতে গ্ৰেজুৱেট ডিগ্ৰী আপোনালোকে কমপ্লিট কৰিব লাগিব যিহেতু তাত চাৰ্টিফিকেট মাৰ্কশ্বিট লাগিব সিগনেচাৰ আপলোড কৰিব লাগিব লগতে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটখন লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট লাগিব কম্পিউটাৰ ডিপ্ল'মাখন লাগিব লগতে যিসকল পি ডাব্লিউ ডি কেটেগৰী তেওঁলোকৰ সেই চাৰ্টিফিকেটখন লাগিব ইয়াৰ লগতে ই ডাব্লিউ এছ থকাখিনিৰ ই ডাব্লিউ এছ চাৰ্টিফিকেট লাগিব আৰু তাৰে পিছতে নেক্সট আপোনালোকৰ কাষত যে দিছে এ টি ই পি এফ ও ৰিক্ৰুটমেণ্ট এইটো ৱেবছাইটত আপোনালোকে গৈ এপ্লাই কৰিব লাগিব মই বাৰু 15 তাৰিখে যিহেতু আবেদন কৰাৰ ডেট 15 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব আৰু সেইদিনাই মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকটো দি দিম তাৰ পৰা আবেদন জনাব পাৰিব এপ্লিকেশ্যন ফিজ দিয়া আছে 300 টকা তাৰমানে যিখিনি এছ টি বা এছ চি আছে তেওঁলোকক 200 বাকী পি ডাব্লিউ ডিখিনিৰ নালাগে কিন্তু জেনেৰেল অ' বি চিখিনিৰ লাগিব 300 টকা পে' কৰিব লাগিব লগতে ইয়াত দিয়া আছে 15 জুলাইৰ পৰা 14 আগষ্টলৈ অনলাইন লিংক খোলা থাকিব বাৰু বন্ধুসকল ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব কোনোবা নতুন আছে যদি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এতিয়া আজিলৈ ইমানেই ধন্যবাদ